সদিয়ার পৰা ধুবুরীলৈ আৰক্ষীয়ে যিখন এফআইআর ফাইল কৰিছে, যি এফআইআর লঞ্চ কৰিছে, সেই এফআইআরখন একেই। এয়া এজন অধিবক্তাৰ ফালৰ পৰা কোৱা হৈছে যে যি এফআইআর সদিয়ার পৰা ধুবুরীলৈ দিয়া হৈছে, সেই এফআইআরখন একেখন এফআইআর যি ধুবুরীটো দিয়া হৈছে আৰু সদিয়াটো দিয়া হৈছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকলৈ আগবঢ়াইছোঁ। সকলোৰে ওপৰত এফআইআর একেখনেই দাখিল কৰিছে আৰক্ষীয়ে। বাল্য বিবাহক লৈ পেলাই এয়া ডাঙৰ মন্তব্য আহিছে, সদিয়াৰ পৰা ধুবুরীলৈ যি এফআইআর দিয়া হৈছে সেই এফআইআরখন একেই হয়। পক্সো আইনত আইন লগোৱাটো অন্যায় হৈছে। মুখ্যমন্ত্রী হয়তো অনুভব কৰিছে এই কামটো ভুল হৈছে। ভুলৰ বাবে যিসকল লোক কারাগারত আছে সেইসকলে কেনেকৈ জামিন পাব? পুলিশে এইটো কি এটা সিজন বুলি ভাবিছে নেকি? পুলিশে ভুয়াকৈ গোচৰ তৰিছে বিভিন্নজনৰ ওপৰত। এয়া বাল্য বিবাহ বা অবৈধ স্বামীক লৈ এই কথা কোৱা হৈছে। ধুবুরীৰ পৰা সদিয়ালৈ যিমান গোচৰ দিছে কোনো এটা গোচৰৰে সত্যতা প্ৰমাণ কৰিব নোৱাৰে বুলি দাবী কৰা হৈছে। ভুক্তভোগীসকলৰ মন্তব্য ৰেকৰ্ড কৰা হোৱা নাই, স্বাস্থ্য পৰীক্ষাও কৰা হোৱা নাই যিসকলক অবৈধ স্বামীক গ্ৰেপ্তাৰ কৰা হৈছে। জ্যেষ্ঠ অধিবক্তা জেমছ তালুকদাৰৰ জমছেৰ তালুকদাৰৰ এই মন্তব্য, সকলোৰে ওপৰত একেখন এফআইআর দিয়া হৈছে বুলি এজন অধিবক্তাৰ ফালৰ পৰা অভিযোগ অনা হৈছে। আমাৰ এটা মন্তব্য আহিছে অধিবক্তাজনৰ, কি কৈছে শুনক। দেৰ হায় দুৰস্থ হায় এটা কথা আছে। আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে হয়তো ভাবিছিল যে যিটো এটা মিছন বাল্য বিবাহ অভিযান, যিটো মানে ৰেষ্টেণ্ড কৰা যিটো অভিযান লৈছিল, তেওঁক হয়তো কোনোবাই মিছলিড কৰিছে। মোৰ বোধ হয় কোনোবাই তেওঁক মিছলিড কৰিছিল। মিছলিড কৰাৰ ফলত যিটো গোটেই অসমত যিটো ত্ৰাহিমাম যিটো অৱস্থা হৈছে, তেওঁকতো হয়তো তেওঁ বুজিছে হয়তো এইটো মানে তেওঁৰ মিছনটো ভুল আছিল। আৰু চাওক যিটো কেছ দিয়া গৈছে, মই এইকাৰণে কওঁ যে এইটো দিছপুৰৰ পৰাই এইটো এফআইআৰটো ৰেডি কৰা হৈছিলে, কিন্তু গোটেই অসমত ছেম কমন এফআইআৰ একে মানে একেটা সুৰতে একেটা লাইনতে গোটেই অসমত এফআইআৰ হৈছে আৰু প্ৰতিটো থানাতে ছেম তেনেকুৱা হৈছে। যি হওক, মই প্ৰথমতে কথা ক'ম যে মই বাল্য বিবাহ ময়ে ছাপোৰ্ট নকৰোঁ, বা কিন্তু এতিয়া যিবোৰ মানুহৰ এগেইনষ্টত কেছ দিয়া গ'ল, মোৰ কথা হ'ল যে ছেকশ্যন 9, 10 and 11 যেতিয়া প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট 2006 যিবিলাক দিছিল, সেইটো বাৰু ঠিকেই আছে। তাত যদি ক'ৰবাত কোনো ভইট মেৰেজ হৈছে সেইবোৰ আইনৰ আওতাত আনি সেইবোৰক যদি কোনো শাস্তি পায়, যিটো পেনাল্টি আছে আপোনাৰ 2 বছৰলৈ জেল হ'ব পাৰে কাৰোবাৰ, আৰু কগনিজেবল আৰু নন ভেলিয়েবল হয়, আৰু 1,00,000 টকালৈকে আপোনাৰ ফাইন আছে, সেইটো হওক। কিন্তু ইয়াৰ লগত মানে যিটো ছেকশ্যন 376 মানে IPCA লগাইছে, আৰু লগতে 4 and 17 কমনলি চব জেগাতে একে ছেকশ্যন। মই মাজুৰীলৈকে লখিমপুৰলৈকে বিভিন্ন জেগাত মই ফোন কৰিছিলোঁ, মোৰ যিবিলাক এডভকেট বন্ধু আছে কয় কমন, চব জেগাতে একে ছেম এফআইআর আৰু ছেম ছেকশ্যনৰ লগাইছে। এইটো মনে হয় আমাৰ হিমন্ত বিশ্ব শৰ্মা, আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কৰ্ণগোচৰ কৰিখিনি বোধ হয় কোনোবাই হয়তো এনেকুৱা ডিক্ৰিপশ্যন দি এই কাহিনীটো হৈছে কৰিছে আৰু কি। যি হওক, আজি শুনা পালোঁ, নিউজতো ইতিমধ্যে পালোঁ যে আজি আবেলি 3টামানত ভালেখন ধুবুরীৰ পৰা আৰম্ভ কৰি বিভিন্ন জিলাৰ আপোনাৰ SP আৰু DCBক মাতা হৈছে যে ছেকশ্যন 4 আৰু 17 অফ পক্সো এক্ট লগোৱাটো মানে অন্যায় হৈছে। এইটো যে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যে এইটো এটা নিজকে মানে শুধৰাব পাৰিছে আৰু তেওঁ যে এটা মানে অনুভৱ কৰিছে যে হয় এইটো এটা ভুল হৈছে আৰু পুলিচে এইটো হাৰাশাস্তি দি আছে, সেইকাৰণে মই তেওঁক এবাৰ ধন্যবাদ দিওঁ যে হয় যে যিখিনি হৈছে হৈছে, বাকীখিনি কিন্তু এতিয়া ঘটনা হ'ব, যিবোৰ মানুহ ইতিমধ্যে হেৰেষ্ট হ'ল, যিবোৰ মানুহ ইতিমধ্যে এৰেষ্ট হ'ল, কিছুমানে জামিন হোৱা নাই, কিছুমানে জামিন হৈছে, সেইবোৰ কেছ কি হ'ব? একচুৱেলি সেইবোৰ কেছ হ'ব লাগে এফআইআৰযোগ্য কেছ, ফাইনেল ৰিপৰ্ট যাব লাগিব। এতিয়া পুলিচে বাকী ভূমিকা ই কৰে, কিন্তু এইটো আমাৰ কি কয় মুখ্যমন্ত্ৰীগৰাকী যেতিয়া ইতিমধ্যে যেতিয়া মিটিং মাতিছে আৰু এটি মিডিয়াত ইতিমধ্যে আপোনাৰ জনাই দিছে
যে আজি 3টা বজাত মিটিং আছে আৰু তাত মিটিং হোৱাৰ পিছত এটা হাল সলনি হ'ব, কিবাৰ সিদ্ধান্তই হ'ব। কিন্তু যোৱাকালিও বহুত দেখা গৈছে, বহুত জেগাত মোৰ ফোন আহিছে যে পুলিচ মানুহক খেদি আছে, এৰেষ্ট কৰি আছে। এতিয়া পুলিচে এইটো এটা ছিজন বুলি ভাবিছে, পুলিচে এটা ছিজন বুলি ভাবিছে। কিন্তু মই সেইকাৰণে মই অনুৰোধ জনাওঁ যে কাৰ ডিক্টেশ্যনত কি হৈছে সেইটো নাজাওঁ, কিন্তু পুলিচে যে ছেকশ্যন আপোনাৰ 1911 প্ৰভিশ্যন অফ চাইল্ড মেৰেজ এক্ট, লগতে 376 IPC আৰু লগতে 417 যেটা পক্সো এক্ট 2012 যিটো ধাৰা দিছে, এলে ইলিগেলি সব কেছ দিছে, কোনোটা কেছ ইষ্টাব্লিছ নহয়। এইটো মই কৈছোঁ, ধুবুৰীৰ পৰা শদিয়ালৈকে যিমানবোৰ কেছ দিছে কোনোটা কেছ ইষ্টাব্লিছ কৰিব নোৱাৰিব। এইকাৰণে নোৱাৰিব যে ভিক্টিম যিবোৰ আছে, যিবোৰ ভিক্টিম আছে, ভিক্টিমক কাৰো 161 ষ্টেটমেণ্ট ৰেকৰ্ড কৰা হোৱা নাই, 164 ষ্টেটমেণ্ট ৰেকৰ্ড কৰা হোৱা নাই, মেডিকেলি এক্সামিন কৰা হোৱা নাই, আৰু কোনো এটা ভিক্টিমক তাৰ দেউতাৰ একাউণ্ট ছাপৰ্ট কৰিব নেকি? এই মোৰ হাতত এটা কেছ আছে, মোৰ ইয়াত এটা কেছ আছে। যোৱাকালি মানুহ যোৱা 13 তাৰিখত এৰেষ্ট হৈছে আপোনাৰ আসামিজনৰ নাম হ'ল ইয়াকুব আলী, গৌরপুৰ পেজ কেছ নম্বৰ আছে 82/2023। যিটো কেছত দেখা গৈছে কি, দেউতাক এজনক উঠাই লৈ আহিছে, আৰু দুৰ্ভাগ্য এটা কথা কি, তেওঁৰ ছোৱালীক বিয়া দিছে, ছোৱালীক প্ৰাপ্তবয়স্কটো বিয়া দিছে, আৰু যিদিনাখন তেওঁক এৰেষ্ট কৰিছে সেইদিনাখনে তাৰ ছোৱালীৰ এজনী ছোৱালী হৈছে, নৱজাতক এজনী ছোৱালী হৈছে, আৰু তেওঁৰ আৰু নানা তাৰ জেলত। তো ছোৱালী বিয়া দিয়াটো কি অপৰাধ নেকি? নিশ্চয় অপৰাধ নহয়। মই আকৌ কৈছোঁ যে বাল্য বিবাহক মই কেতিয়াও ছাপোৰ্ট নকৰোঁ, কিন্তু ইন দ্য নেম অফ বাল্য বিবাহ এইকাৰণে গোটেই অসমত হাৰাশাস্তি কৰা হৈছে, ইয়াৰ কি হ'ব? আৰু সেইকাৰণে মই কৈছোঁ যে পুলিচে এইবোৰ কেছত যদি চাৰ্জশ্বিট দিয়ে কোনোটা কেছ ইষ্টাব্লিছ কৰিব নোৱাৰিব, আৰু ইষ্টাব্লিছ কৰিব নোৱাৰিলে এটা মেলেছিয়াছ প্ৰসিকিউশ্যন হ'ব, তাৰমানে মানহানি গোচৰ হ'ব। প্ৰতিটো জিলাৰ এটা কৰি চিভিল জাজ কোৰ্ট থাকে, চিভিল জাজ কোৰ্টৰ মাধ্যমে দি তাৰ বিজ্ঞ অধিবক্তাৰ জৰিয়তে সেইবোৰৰ মানহানি কৰাৰ মানহানি কেছ গোচৰ দিলে চৰকাৰো লাইবেল হ'ব, আপোনাৰ যোনে কেছ দিছে সেইও লাইবেল হ'ব, যোনে ইনভেষ্টিগেশ্যন অফিচাৰ যোনে আয়ো হৈছিল কেছৰ তেওঁ সেইবোৰো লাইবেল হ'ব টু কম্পেনচেট।